গাছ ভাঙি পৰিলে গাইছ চাওক মাটি ঢিলা নাই নেকি নাই নেকি ক'ত লিভাৰ আৰু কলিজা ক'ৰ মানুহ ক'ত আহি এই ৰাতি এয়া চাওক ভাত খাই আছে নমস্কাৰ ফেমিলি কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে আৰু মই আছোঁ বৰ্তমান প্লাণ্টত মানে আজি ভিডিঅ'টো প্লাণ্টৰ পৰাই ষ্টাৰ্ট কৰিলোঁ আৰু মোৰ গাড়ীখন চাব মানে গাড়ীখন লাইনত লগাই থৈ দিছোঁ আৰু আমাৰ প্লাণ্টৰ এইখিনি চাওক মানে য'ৰ পৰা আমি গেছ কৰি যাওঁ না প্লাণ্টটো চাওক কি ধুনীয়া নাৰিকল গাছ আছে চব এতিয়া আমি ডাব খাম আৰু যেতিয়া অলপ পুৰত হ'ব এইগিলাৰ পৰা চব ডাব খাম এইফালে পূৰা নাৰিকল ভৰ্তি আৰু আমিয়ে খাওঁ আৰু চব ড্ৰাইভাৰসকলে খায় তো বাকী এইফালে পূৰা মাছ আছে এতিয়া বছৰ ধৰি মাছ মাৰে বম ডাঙৰ ডাঙৰ মাছ আছে ইয়াতে আজিলৈকে কোনো মাছে নামৰে আৰু এইফালে মোৰ গাড়ীটো লাইনত লাগি আছে মানে লোড কৰিব লাগিলে পূৰা এনেকৈ লাইনত লাগি থাকে চাওক পাৰ্কিংটো ইফালে আছে আৰু বাকী লাইনত লাগি আছোঁ মই অলপ পিছত সোমাব দিব যেনেকৈ 10 5 এনেকৈ সোমাই থাকে লাহে লাহে অলপ পিছত সোমালেতো আকৌ মোবাইল চবাইল নিবা নিদিয়ে চব জব্দ কৰি ৰাখে যেনেকৈ ভিতৰত মোবাইল এলাও নাই য'ত আমি গাড়ী লোড কৰোঁ তাতে মোবাইল এলাও নাই বাকী মোবাইলটো জমা দি যাব লাগিব যেতিয়া লোড কৰি ওলাই আহিম তেতিয়াই মোবাইলটো লৈ আহিম আৰু না তো খুব বেছি ভাল লাগে ইয়াতে ঠাণ্ডা সেইফালে আছে আৰু ৰাজাহাট 3টা মানে টোটেল 7টা আছিলে কেনেকৈ কি হ'ল গাইছ গমেই নাপাওঁ 7টা পৰা 3টাহে হৈছে বৰ্তমান আৰু লগতে এইফালে মানে এই মাজে মাজে জংঘলত ডুব মাৰি যায় সিহঁতে জংঘল ফাঁচি কিনে এনেকৈ মৰি যায় থাকে মাজতে এনেকৈ এটাও পাইছিলোঁ জংঘলৰ মৰা আৰু বাকী গাইছ মাছটো কিন্তু বম মাছ আছে এতিয়া গাইছ আৰু এইফালে আমলিখু আছে মানে কি ক'ম গাইছে আমাৰ এতিয়া খাৱাৰ কোনো কমি নাই হা এইফালে আম আছে আমটো পূৰা লাগি আছে এইটো আম গাছ গাইছে এইটো চাওক দূৰৰ পৰা দেখাই পাইছে আমকেইটা লাগি আছে পূৰা চাওক আৰু আপোনাৰ এইফালে এইটো মধুৰিআম আছে আমলিখু নাৰিকল কঁঠালহে নাই গাইছ মানে বগৰীৰ পৰাই মানে চব বস্তু আছে খোৱা বস্তু খালি আপেল আঙুৰ কঁঠাল এইগিলা নাই আৰু না এইটো এটা ইমান সৰু আম গাছ চাওক এতিয়া সৰুকৈ লাগি আছে সেইটো চাব পাৰে তো বেছি লগা নাই 3-4টামান লাগিছে একদম সৰু মিঠা হ'ব চাগে এইটো বিলাতী আম হ'ব পাৰে বিহুৰ পৰা এক্টিভে মাৰিলোঁ তাকো গুৱাহাটী সেইকাৰণে ট্ৰাকৰ ব্লগে অহা নাই তো আজিৰ পৰা আহি থাকিব ট্ৰাকৰ ব্লগ এতিয়া গাড়ীখন লোড কৰি লওঁ আগতে সেইটো লাইনত আছে সোমাই গ'লেও ভিতৰত লোড কৰিবৰ কাৰণে তো একদম এই ভিতৰত দেখাব নোৱাৰে এইটো চাওক গাড়ীৰ গেছটো কেনেকৈ লোড কৰি থাকে তো ইয়াৰ এইটো গেটৰ পৰা আৰু যেনেকৈ ভিতৰত নিব নোৱাৰে মোবাইলটো এৰি থৈ যাব লাগিব তো বাই বাই গাইছ লোড কৰি লগ পাই আছোঁ আপোনালোকক তো আৰু গাইছ ফাইনেলি ৰখি চালানটো পালোঁ মানে এইটো হৈছে নেক্সট ডে যোৱাকালি লোড কৰোঁতে একদম ৰাতি হৈ গৈছিলে তাৰপিছত কি হ'ল মানে চালানটো নহ'ল তো যোনটো এজেঞ্চিৰে মানে মেছেজ দিছিলে সেইটো এজেঞ্চি মানে পইচা কম আছিলে তো আজি ফাইনেলি হৈ গ'ল আৰু মোক দিলে শ্বিলং তো গাইছ বলক আজি শ্বিলং যাওঁ বহুত দিনৰ মূৰত যিহেতুকে শ্বিলং মানে এইকেইদিন মেছেজে নাই আমাৰ মিৰ্জা প্লানৰ পৰাহে গৈ আছে তো বাকী গেছৰ বোলে বহুত ক্ৰাইচিছ হৈ আছে মানুহবিলাক মোক কমেণ্ট কৰি আছে অজেদা গেছ পোৱা নাই তো সঁচাকৈ পোৱা নাই নেকি তো আমাৰ পৰাতো ইয়াৰ পৰা যাই আছে কিন্তু অলপ কম পৰিমাণে যাই আছোঁ আৰু না তো গাইছ বাকী যি নহয় এতিয়া মই ওলাই থাকোঁ যিহেতুকে ৰোহিতো অহা নাই ইয়াৰ বিহু খাব যায় খেল খাই পূৰা দিন মানে বিহু খাই আছে না কি কৰিছে ইয়ে জানে আৰু তো প্ৰায় মানে 7-8 দিনমান হৈ গ'লে অহাই নাই মই অকলে টিম মাৰি আছোঁ আজি মানে এজনক লৈ যাম বুলি ভাবিছে না তো ইয়ে বোলো মোৰ লগত ফুৰিব যায় তো তাক লৈ যাম তো বাকী যি নহওক গাইছ বঢ়িয়াকৈ মই গাড়ীখন ওলাই লওঁ আৰু না গ্লাছ ধুই লওঁ বাহিৰত যাই কিনে বঢ়িয়াকৈ এতিয়া মালটো হিচাপ কৰি ল'ব লাগিব তাৰপিছত চাইন টাইন মাৰি ল'ম আৰু চাহ বা গাড়ী লগ কৰিবৰ কাৰণে পূৰা লাইন লাগি আছে কালি মই ইমান লাইন লাগি লগ কৰিলোঁ লাষ্টত মানে চালানে নহ'ল গাইছ আজিহে হ'ল বঢ়িয়াকৈ গ্লাছ টায়াৰ ধুলোঁ কিন্তু আহি গ'ল চাওক গাইছ বৰষুণ দেৱতা আহি গ'ল গাইছ ইমান ধুনীয়াকৈ গ্লাছ টায়াৰ ধুইছোঁ কিন্তু গাইছ মানে বৰষুণে আহি গ'ল কি ক'ম আৰু মানে তো এতিয়া যাব লাগিব জলদি নহ'লে গুৱাহাটীত আৰু এই বৰাগাঁও নহ'লে বানপানী হৈ যাব গাড়ী যাব নোৱাৰিম পূৰা বৰষুণ দি আছে চাওক গাইছ মানে অলপ পিছত বানপানী হ'ব আৰু এইফালে আহি গ'ল আমাৰ কুম্ফু ভাই কুম্ফু নিয়া খাৰ দে আছে বাৰু কি খবৰ ভাল না যাবি আজি মানে কি কৰবা যাব শ্বিলং তো গাইছ আজি মোৰ লগত যাব ঘূৰবা কুম্ফু নেকি তো চল গাইছ যাই থাকোঁ এতিয়া বৰষুণ দিলে উপায় নাই তো টাইমক এতিয়া অলপ আপোনালোকক দেখাই আছে এবাৰ 5:54 মানে 6টা বাজিলা না আমাৰ ঢেৰকিনি মাৰি আছে গাই চাওক ঘুৰাং মাৰি আছে পূৰা আৰু আন্ধাৰ হৈ গ'ল চাওক আজিকালিতো মানে 6টা 4-5টাত আন্ধাৰ হয় না যিহেতুকে এতিয়া গৰম দিন আহিল না ফটাফট গাইছ জৰাবাদ আৰু মানে বৰাগাঁও এইবিলাক মানে গুৱাহাটীটো পাৰ কৰিব লাগিব নহ'লে গাইছ মই একদম পানীত ফাঁচি যাম আৰু না তো যিমান পাৰে জলদি পাৰ কৰিব লাগিব এইকেইটা বেয়া বৰষুণ দিছে বেয়া স্পীড ইয়া গাইছ চাওক গাছ ভাঙি পৰিলে গাইছ চাওক জিলা নেকি ফালে মাটি ঢিলা আছে না কোনটো কোনফালে মাটি ঢিলা নাই নেকি গাছটো চাইড নকৰালৈকে যাব পৰা মুস্কিল আছে গাইছ ফাঁচি যাব দিব আমি নহ'লে না গাইছ একদম মুস্কিল আছে গাইছ ফাঁচি গ'লো
সেই বৰষুণ এতিয়া কোনে চাইড কৰিব আহিব গাইছ মানে বেয়াকৈ ফাঁচি গ'লো চাচোঁ গাছটো কেনেকৈ ভাঙি পৰিছে আগতে চিচি কি হ'ব কম্বু কি হ'ব মানুহ চানুহ নাই এতিয়া চাইড কৰিবৰ কাৰণে আমি এতিয়া থাকিলেও যাম লাগব এতিয়া নাথাকিলেও এতিয়া যাবও নোৱাৰে এনেকুৱা হৈ গৈছে মানে এতিয়া চেষ্টা কৰোঁ এইফালে মানে মাটিটো পূৰা ঢিলা আছে গাইছ সৰু গাড়ীৰ চাকাটো দাবি গৈছে আৰু আমি কেনেকৈ যাব পাৰিম এইফালে মুস্কিল হৈ গ'ল ৰে কম্বু এতিয়া ডাম্পাৰ আহিছে ডাম্পাৰে অলপ বনাব নেকি জেগাটো চাওঁ অ' ভাই বেছি চাইডত নাযাবি নহ'লে তই ফাঁচবি আৰু গোটেইকেইটাক ফাঁচাবি অ' আহিছে ভাই অ' ভাই ডাম্পাৰে জেগা বনাইছি ৰ ডাম্পাৰে জেগা বনাইছি ডাম্পাৰ হয় ভাই ডাম্পাৰ হয় এনে ভাই 7 টকা খিলাৰী অকল কেবিনটো বাচলি হ'ল বাকী বুঢ়ী চুদি য'ত যি হয় ডাম্পাৰ হৈছে এই বেছি চাইডত নামালি গেল আৰু এইখন বেছি যদি চাইডত নামাই গেল দাবি গেল ই দাবি গেলে আৰু বেকাৰ গোটেই ফাঁচি যাম আমি এ ভাই ডাম্পাৰ হয় ওলাইছে এই সৰু গাড়ীগিলাই মানে কি ক'ম এতিয়া আগতে মানে ইফালে বেছি গাড়ী চলাই নাছিলে যেতিয়াৰ পৰা মানে এইটো যোনটো মানে নতুন ব্ৰিজটো এই দাবি গেল ইচ নতুন ব্ৰিজটো যেতিয়াৰ পৰা খুলিল তেতিয়াৰ পৰা মানে পুৰা গাড়ী মানে সেই হৈ গ'ল ইফালে অহা হৈ গ'ল বহুত গাড়ী আহি গাইছে নতুন ব্ৰিজটো হোৱাৰ পৰাই এনেকুৱা গাড়ী আহিছে মানে মই যাব চান্সে বনাই ৰ ঠিক আছে দিয়া থেংক ইউ চলো অঁ যাব বাইক আছে নেকি গাছ এতিয়া যি আছে যাওঁ আৰু অলপ দাগি হ'লে হ'ব উপায় নাই নে গম বতাহ কিন্তু তামান আহিছিলে মানে বতাহ বৰষুণ তামান আহিছিলে চাহ পুৰা ভাঙি পৰি আছে জহাই তই গাছগিলা চব মানে পুৰা ঠানি চানি পুৰা ভাঙি উৎপাদ আৰু না ত' ভাগ্য ভাল আমি তাৰ পৰা ওলাই নাপালোঁ নহ'লে আৰু ফাঁচি গ'লো আৰু না সেই চাওঁ অলপমান বৰষুণ দিয়াত ফলতে মানে পানী পুৰা জমা হৈ গৈছে মানে কি ক'ম গাইছ পানীৰ পৰা জমা হয় আৰু জাম লাগিলে জালুকবাৰীত শ্বিলং যাই পাওঁতে মানে 12 হৈ যাব নেকি কিবাকে যদি জোৰা বাটটো পাৰ কৰিব পাৰোঁ আৰু টেনশ্যন নাই আৰু মানে যিটো ভয় কৰি আছিলোঁ সেইটোৱে হৈ গ'ল আৰু না একদমবাৰে মোটামুটি 500 মান মিটাৰ পিছৰ পৰা খানাপাৰা জাম লাগছি জাম লাগলেতো এই বাইদেউসকলে আহিবই আৰু পুৰা লাইনত ৰখবা বাইদেউ কি খবৰ ইমান জাম লাগছি কিয়া পানী হৈছে নেকি আশীৰ্বাদ দি দে কোনোবা আহিছা দেখো কি ক'ব পচন্দ লাগছে নেকি হা কি ক'ব লাগিব নহ'লে দাদা এতিয়া বাজিল 7টা চাওক কিমান টাইমত যাব পাৰোঁ গাইছ এনেকুৱা জামত ফাঁচি থাক লাগিলে মানুহ চবে বেয়া হৈ যায় মানে টাইমগিলা মানে মেকআপ কৰিব নোৱাৰোঁ এটা আমাৰ টাইম মানে তাতে ডিচিশ্যন কৰি অহা যে ইমান টাইমত অমুকত যাই পাম অমুকত ভাত বনাম অমুকত খাম অমুকত থুম এনেকৈ মানে প্লেনিং কৰি আহিবাই নোৱাৰোঁ মানে ভাবা কথা নহয় কিন্তু বাটত আছে কণা বিধি এইটো ড্ৰাইভাৰৰ লগত ক্ষেত্ৰত হয় আৰু না বিশেষকৈ মোৰ লগত বহুত হৈ থাকে তো চাওঁ বাৰু কেতিয়া যাই পাওঁ নাজানো আৰু যাম ঠিলি আহি পাই গ'লো আমি ইয়াত যোৰাবাট তো ইয়াৰ পৰা এতিয়া মেঘালয় সোমাই যাওঁ ৰাইট চাইডে শ্বিলঙত যামতে ভাবিছিলোঁ 1 ঘণ্টামান আহি পালোঁ আমি বৰ্তমান 15 মাইল আৰু ভাবিলোঁ মানে এতিয়া বাজাৰটো লৈ যাওঁ যিহেতুকে আমি মানে শ্বিলং গ'লে 15 মাইলে লাষ্ট অপশ্যন আমাৰ বাজাৰ কৰা তো কুম্ভু ঘূৰবাতো আহিছা আজি মোৰ লগত কি খাবি আজি ছাগলী চুস্তা গাইছ ডাইৰেক্ট ছাগলী চুস্তা খাই পেলাই 15 মাইলটো পুৰা বাজাৰ লৈ ল'লোঁ মানে কি ক'ম আৰু এইফালে আৰু ফেমিলি মই লগ পাই গ'লোঁ খবৰ ঘৰটো ক'ত আছিলে এইফালে না দুধ নহয় আৰু তোমাৰ ইয়াতে না তো ইয়াৰ লগ পাই গ'লোঁ ফেমিলি মেম্বাৰ তো ভাল লাগিল বাজাৰ লৈ ওলাই আহিলোঁ আগত যাই বঢ়িয়াকৈ বনাম আৰু না আৰু এতিয়া উঠি আছোঁ আমি চাংমাংলা আপ কি লাগছে আৰু ফাইনেলি আহি পালোঁ মানে উমৰাণ বুলি কোৱা জেগাখিনি তো চাবৰে পাম্পত তো এতিয়া আমি খোৱাৰ বেছিভাগ এতিয়া চেফটি আৰু 50 টকা লয় কুম্ভু বস্তুগিলা মোক চব তলত ধৰাই দি নেকি এতিয়া বনাওঁ আৰু নেকি এই আলু আছিলে মই এনে আলু আনিলোঁ ৰে এই কালি কামত আহিব না আলু আছিলে তো গাইছ মানে ছাগলী খাম বুলি ভাবিছিলোঁ ছাগলীটো মানে দাম কৰি মাথা বেয়া গৈছে আজি মানে 900 টকা কিলো বুলি কৈছে এনে উনেদিনে 700 টকা 800 টকা লওঁ আজি 900 টকা বুলি ক'লা কিয় বা ক'লা ঘৰতে নলোঁ মই সেইকাৰণে খঙতে ছাগলীটো নানি কিনে আনিলোঁ আজি পড লিভাৰ না আজি খাম আমি পড লিভাৰ নে কি কুম্ভু কুম্ভু মানে ছাগলী চুস্তা খোৱাটো সপোন নহয় থাকিল আৰু এতিয়া বঢ়িয়াকৈ চুৰ কৰি দিওঁ আৰু না এইফালে চাব পাৰে মানে পড আৰু লিভাৰ একেলগে মিলাই কিনে আনিছোঁ তো মজাকৈ ধুই কিনে ভালকৈ চাফা কৰি ল'ম না কুম্ভু আৰু আলু পিঁয়াজগিলা বঢ়িয়াকৈ চেলা
মই চাউলটো ধুই কিনে বহাই আছোঁ চাউলটো মানে অলপ বেছিকৈ বহাই দিছোঁ গাইছ কাৰণ ৰাতিপুৱা তাতে মানে পানী অলপ প্ৰব্লেম হয় তো সেইকাৰণে মানে যদিকে কিবা যদি বনাই খাব লগা আছে ভাজা বনাই খাম কিন্তু ভাতটো অলপ বেছিকৈ বহাই দিছোঁ যাতে ৰাতিপুৱাৰ কাৰণেও কাম চলি যায় নাই গম ৰাতিপুৱাৰ কাৰণে যদি কামটো চলি যায় বঢ়াকৈ ধুই লওঁ পানীটো অলপ সুবিধা হয় শ্বিলঙৰ য'তে কিছুমান জেগাত পায় কিছুমান জেগাত নাপায় ইয়া মানে পৰ লিভাৰটো আৰু লিভাৰটো অলপ সৰু কৰিব লাগিব মানে কাটাই নাই এনেকৈ ডাইৰেক্ট লৈ আহিছোঁ চাবৰে আধা কিলো লৈছোঁ আধা কিলো অলপমান বেছি আছে 150 টকা লৈছে তো এইটো বঢ়াকৈ সৰু কৰি লওঁ নেকি গম কিবা গুটকা লাগব নেকি গুটকা আছে গাড়ীত গুটকা লাগে যদি অলপ বইল দিব লাগিব গাইছে অলপ লেতেৰা লাগি আছে এইগিলা ভালকৈ দিব লাগিব এইটো লোকেল মুৰ্গী না ব্ৰইলাৰৰে হয় কেনেকৈ এইগিলা চাইছোঁ ঔষধ দিয়াগিলা কেনেকৈ হালধীয়া হয় বা ভয় লাগে এইগিলা খাবৰ কাৰণে চাইছোঁ কেনেকুৱা হয় বেছি দিন লাষ্টিং নহ'ব দেই গাইছ সেনেকুৱা হ'লে কুম্ভু আহিছে কুম্ভুৰ ভিডিঅ' এটা মনত আছে না গাইছে আপোনালোকে ক'ৰ মানুহ আহি ক'ত ভাত খাই আছোঁ বুলি কওঁ শ্বিলঙৰ আপোনালোকে যদি আগৰ এটা ভিডিঅ' চাইছে এটা মানে ফাৰ্ষ্ট ভাইৰেলে আৰু এই ভিডিঅ'টো কুম্ভু ভাত খাই থাকোঁতে মানে কৈছিলোঁ আৰু মই যে ক'ৰ মানুহ আহি ক'ত আহি কিনে ভাত খাই আছোঁ এনেকুৱা এটা মানে বনাইছিলোঁ ভিডিঅ' কুম্ভু না শ্বিলঙত যাই থাকোঁতে তো এইফালে ভাতটো লাগি গ'ল আৰু বঢ়াকৈ এইটো বইল দি লওঁ গুটকা লাগব নেকি কাটবা ভাল লাগব মাংসটো অলপ বইল দি লওঁ মানে একদম ৰঙা কিবা নীলা কিবা আহিছে গাইছ এইটো পাখি চাকি আছে তো সেইকাৰণে অলপ বইল দি কিনে বঢ়াকৈ সৰু পিচ কৰি ল'ম বাজি গ'ল এতিয়া 10:12 আৰু ইয়াক কুম্ভুৰ ঠাণ্ডা লাগছি গাইছ মোৰো ঠাণ্ডা লাগছে সেইকাৰণে জেকেটটো উৰি লৈছোঁ মানে অলপ ঠাণ্ডা ভাৱটো আছে তথাপিও মানে এই টাইমত কিন্তু শ্বিলঙত আহি ভাল লাগে গুৱাহাটীত একদম গৰমত থাকিব নোৱাৰে না সেই টাইমত মানে শ্বিলঙত আহি ভাল লাগে মানে ঠাণ্ডা ভাল লাগি থাকে আৰু না বইল দি লওঁ তাৰপিছত বঢ়াকৈ ইয়াক খুখুৰি আছে খুখুৰিৰ লগত বঢ়াকৈ এটা সৰু পিচ কৰি লওঁ আমি নেকি সৰুকৈ অঁ তো আৰু ফাইনেলি এতিয়া বনাব গৈ আছোঁ পদলিভাৰ তো তেলটো দি দিওঁ এইফালে পদলিভাৰ আৰু এইফালে বিলাহী আলু দিম আৰু এইফালে মছলা মছলি পূৰা খুন্দা আছে তো মজাকৈ বনাওঁ আৰু এতিয়া তেলটো গৰম হৈ গ'ল এতিয়া দি দিওঁ পিঁয়াজ আৰু গৰমকৈ খুন্দা পিঁয়াজটো ফ্ৰাই হৈ গ'ল আৰু এতিয়া যাব পদলিভাৰ আৰু কলিজা ৰাখবা লাগিব অলপ তাৰ দি দিওঁ নিমখ এতিয়া ফ্ৰাই কৰিব দিছোঁ যে মানে নিদিওঁ না অলপ ঢাকি দিওঁ মানে 10টা পাৰ হৈ গ'ল না মানে 11টা বাজে আৰু সেইকাৰণে পূৰা চুনচান চাওক গাইছ কোনো হাল্লা হোলা নাই পূৰা মানে পাম্পৰ লাইটো বন্ধ কৰি দিছে ইফালে আলুখিনিও দি দিলোঁ আৰু অলপ পিছত মানে আলুটো অলপ সিজাৰ পিছত বিলাহীটো দি দিম আৰু না এতিয়া অলপ আলুটো সিজাই লওঁ হালধিটো অলপ পিছত দিম তো এইফালে চাবাৰে গাইছ মানে পূৰা কালাৰ আহি গ'ল পূৰা হালধি চালধি দি দিলোঁ আৰু এতিয়া বিলাহীটো দিব বাকী আছে এতিয়া বিলাহীটো যাব ইফালে আমাৰ গাইজ ফাইনেলি মানে পদলিভাৰ পদ হৈ গ'ল আমাৰ খাব পৰা কোম্পনীয়া খাই দাই আছে আপৰু দেখো টেষ্ট কৰ নিমখ টেষ্ট কৰ কেনেকুৱা হৈছে নিমখ হা হ'ব চাই গম পাওঁ নেকি কুম্ভু মানে চাই গম পায় নিমখ হৈছে বুলি আৰু গাইজ ৰাহানি যাতা বঢ়াকৈ ভাতটো বাঢ়ি ল'লোঁ আৰু ভাতটো আছে কালিৰ কাৰণে আৰু আঞ্জাটো থাকিব কালিৰ কাৰণে বঢ়াকৈ ভাতটো বাঢ়ি ল'লোঁ নাই কুম্ভু এতিয়া ওলা বঢ়াকৈ মজাকৈ সেয়া আৰু না গাইছ আজিৰ পদলিভাৰ আৰু লিভাৰ নেকি বাছ হ'ব লাগ ল'ম পিছত দিয়ক গাইছ কাটি মাৰ তেৰে যায় কুকুৰি বাৰে ওলাইছে ভালখিনি দিয়া ওলাবা বেয়াখিনি খচ পাইছে ওলাই যাবা কাঠৰলৈ পিছে ওলাই শিলৰে ভাঙিলে ল'ৰা মাংসৰ টেষ্ট মানে চলি থকা খাব খাই এতিয়া টেনশ্যন নাই এতিয়া আৰু টেনশ্যন নাই আৰু গাইছ মাৰ দিওঁ আৰু বা বুজিল এনেকা বহা দেখালে কোম্পৰ এটা মনত পৰে ক'ৰ মানুহ ক'ত আহি এই ৰাতি এয়া চাওক ভাত খাই আছে এইটো ভিডিঅ'টো মনত আছে না গাইছে আপোনালোকৰ কমেণ্ট কৰি জনাওকচোন যদি ফেচবুকত চাইছে আগতে বহুত পুৰণা ভিডিঅ' কিন্তু এনেকুৱা পদলিভাৰ কাৰ ফেভৰেট গাইছ কমেণ্ট কৰি জনাওক তো গাইছ আৰু আমাৰ হৈ গ'ল খোৱা লোৱা তো বঢ়াকৈ বাচন কিন্তু সেয়া আঞ্জা থাকিলে আৰু বহুত আৰু ভাতো আছে কালি খাবৰ কাৰণে নাই গম এতিয়া দি লওঁ নেকি আজি গ'ল 11:30 আৰু ধুনীয়াকৈ খোৱা লোৱা হৈ গ'ল আমাৰ কমপ্লিট আৰু এতিয়া খুব মোটামুটি 3-4 ঘণ্টামান খুব তাৰপিছত আৰু উঠি কিনে যাম আৰু না নাই গম খিৰিকী চিৰিকী পূৰাকৈ লক কৰি দিয়া যাতে কোনো চুৰ ডাকাইত চাকাইত সোমাব নোৱাৰে তথাপি আমাৰ এই খিৰিকী ভাঙা বুলি ভাঙা নোৱাৰে ইমান সহজত গাইছ পূৰা হেভি আছে খিৰিকীটো কুম্ভু আছে না টেনশ্যন নাই কুম্ভু বেয়া মাৰে আৰু লগতে এইফালে আমাৰ
জুবিনদা আছে জয় জুবিনদা The next day. গুড মৰ্ণিং তো ৰাতিপুৱা হৈ গ'ল আৰু এতিয়া উঠিলোঁ মানে এতিয়া যাম আৰু না পুৰা গাড়ীৰ পিছত লাইন লগাই দিছে মানে একদম ৰাতি কটা আহি কিনে এতিয়া শুই না পুৰা মোৰ পিছত পুৰা গাড়ী তো চাইড কৰিব লাগিব পুৰা আগে কৰ তো গাড়ী নিকেলেগা গাইছ পুৰা মাতি আছোঁ উঠাই নাই গাইছ পুৰা পিছত লগাই দিছে গাড়ীগিলা এইগিলা চাইড কৰিলে যাব পাৰিম অলপ বেছিয়ে পোহৰ হৈ গ'ল গাইছ মানে 4টা মানতে যাব লাগিছিলে লাগছে আস্তে আস্তে গেলে তুমি লাগে বলে গাইছ গাড়ী নোযাই কি কৰিম এক নম্বৰতে আছো আৰু আহি পাই গ'লো আমি এইখিনি নমংচন বুলি কয় তো মানে ৰখিছোঁ চাহ খাবৰ কাৰণে ৰাতিপুৱা টাইম যিহেতুকে চাহ খাবতো মন যায় কি কুম্ভু বুলি পেটটো কামুৰি আছে আৰু টোপনাই আহি আছে ৰাস্তাই ৰোহিতত কিন্তু খাতৰা টোপনাই দেখো কুম্ভু খাতৰা টোপনাই চল চাহ খাই ৰজনা মাৰ দে তো গাইছ বঢ়িয়াকৈ চাহ একাপ খাই লওঁ আৰু ইয়াৰ পৰা বেছি দূৰ নাই আৰু মোটামুটি 3 কিলোমিটাৰ মানহে আছে জাষ্ট এজেঞ্চিলৈকে এতিয়া মানে ইয়াতে একদম জাম চাম নাই পুৰা খালী হৈ আছে কিন্তু অলপ পিছত পুৰা গাড়ী একদম জাম চাম লাগি যাব চবেই এইফালে আহি গ'ল আমাৰ গৰম পুৰি আৰু এইফালে এজন ফেমিলি মেম্বাৰ আছে দেই মোৰ ভিডিঅ' চোৱা ক'ত আছিলে ঘৰটো ওদালগুৰি ডিষ্ট্ৰিক্টত তো ভিডিঅ' চাই পেলাই এতিয়া আমি ৰখি যাওঁ চাহ খাব কাৰণে শিকি মাজে কুম্ভু মাৰ দিয়া নেকি ৰাতিপুৱা পুৰি পৰা ষ্টাৰ্ট এইফালে আহি গ'ল স্পেচিয়েল চাহ একদম মজা গাখীৰ ৰাতিপুৱাৰ কাৰণে পেটটো পূজা হৈ গ'ল আৰু টেনশ্যন নাই আৰু দুপৰীয়ালৈকে মোটামুটি 12টা 1টালৈকে টেনশ্যন নাই আমাৰ ঠাণ্ডা ভাৰ আছে বাৰু খাই ল'ব পাৰিম টেনশ্যন নাই নেকি কুম্ভু এতিয়া বঢ়িয়াকৈ যাওঁ আৰু খালী কৰোঁ আগত কিজানি গাড়ী গ'লে চাগে আমাতকৈ আগত গাইছ ৰাস্তাটো বহুত সৰু আগফালে গাড়ী আহিলে আৰু এতিয়া মানে একদম এইখিনি সোমোৱাখিনিয়ে জুতিল আৰু না এই আহিলে বুজিছ আছে এইটোৱে আৰু লাফাটো ইয়াৰ বেক কৰিব লাগিব তাই চাগান আছে নেকি নাই না বেক কৰিব লগা হৈ যায় গাইছ উপায় নাই ইয়া গাড়ী আহিছে নেকি আগত কুম্ভু নাই না দেখা নাই গাড়ী নাই আৰু পুটুককৈ আহি যাব ৰাস্তাটো বহুত সৰু নাই এই আহিছে আৰু এতিয়া চাই দিব জেগাই নাই এতিয়া যাব এইখিনি অলপ ডাঙৰ আছে যেনে যাব চলো গাইছ জলদি নিগলি মানে আৰু গাড়ী আহি যাব জাগা এনেকুৱা সৰু আছে মানে এইফালে যায় না এইফালে যায় এইফালে আহিছে আৰু এখন গাড়ী আনে না এইফালে চাবাৰে মোৰ গাড়ীখন মানে খালী হ'লে আৰু অলপ বাকী আছে বাকী ডেলিভাৰী লৈ গৈছে আহি পোৱা নাই এইখন গাড়ীয়ে হোৱা নাই এইখন গাড়ী মোৰ আগত যিহেতুকে তো এনেকৈ অলপ শুই আছিলোঁ আৰু ঠাণ্ডা ভাতখিনি মাৰিলোঁ যোৱা ৰাতি ঠাণ্ডা ভাত আৰু পলিভাৰ আছিল যে অলপ সেইটো খাই দিলোঁ এতিয়া আৰু মানে খালী হওঁতে ৰাতি হৈ যাব তো ৰাতি ওলাম আমি আকৌ গুৱাহাটীলৈ বুলি তো ব্লগটো বেছি লাম্বা নকৰোঁ অলৰেডি বহুত লাম্বা হৈ গ'ল তো সকলোকে বহুত বেছি ধন্যবাদ ইমানখিনি চাই থকাৰ বাবে তো এটা নেক্সট এটা ব্লগত লগ পাম বুলি আশা ৰাখি আজিৰ এই ব্লগটো এইখিনিতে সামৰিলোঁ না গাইছ বাই বাই লাভ ইউ অল